কি খবৰ আশা কৰোঁ সকলো ভালে আছে ৱেলকাম টু মাই ইউটিউব চেনেল চ' গাইজ আজি আকৌ এটা আপোনালোকৰ ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো হ'ল আজি আমাৰ ঘৰৰ ওচৰত ভাগৱত পথ আছে চ' আমি তালৈ যাম ঘৰৰ চবে ত' ভাগৱত পথ হ'লে আৰু ব'লক আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ ত' ভাল লাগে আমাৰ ঘৰৰ ওচৰতে জংঘল বস্তু বুলি কয় ত' তাতে হ'ব তো যিসকলে গৈছে তো চাইছে যিসকলে যোৱা নাই মোৰ ভিডিঅ'টোৰ জৰিয়তে অলপমান দেখাব বিচাৰিম তো ভাল লাগে আৰু ব'লক আৰু মই খুব ধুনীয়াকৈ এযোৰ কাপোৰ পিন্ধি লৈছোঁ আৰু কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু যিসকল নতুন হয় ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব বেল এখনটো ক্লিক কৰি দিব চবলোক আৰম্ভ কৰোঁ ভিডিঅ'টো তো মই ফুল চুল লৈ লৈছোঁ আৰু বাকী দোকানৰ পৰা দেউতাক আনিবলৈ দিছোঁ বস্তুখিনি তো সেইকাৰণে অলপ টাইম ৰখিছোঁ তাৰপাছত আৰু যাওঁ আৰু ওলাই পিনে গাই আমি গৈ আছো ফুৰি আহিছে দুজনী পেহী আহিছে শুনো আৰু পাম আৰু পাইলো আহিব আৰু ভিতৰত খুবেই সুন্দৰ এয়া ভাগৱত পথ ইয়াতে হ'ব আৰু আহিব এতিয়া তাৰপাছত এইখিনিতে দুজনৰ বহিব আৰু আমি চাকি বন্তি জ্বলালোঁ এয়া মই চাকি জ্বলাই দিলো জ্বলালো ত' এইফালে আহিব আৰু ফুৰিব যাই পিনে আহিব আৰু আমি সকলোৱে দুফালে ধৰি ৰখি আছোঁ এয়া তো তেখেত আমি পালে এয়া

ককাল বিহু আগত উঠি গৈছিলোঁ উলিয়াবৰ কয় ভাগৱত সামৰণি পাছত ছোৱালী এজনীয়ে যে মোক সেৱা কৰিছে বগাতে মই বৰ বিপি ছোৱালী ছোৱালী কিবা বগাতে চিনি লৈ ভাল পায় নেকি তুমিয়ে ভাবিছোঁ আৰু তেতিয়া মোৰ ভৰিতে মানে তিনিবাৰমান মাথাটো মাৰি দিছে মই ভৰিয়ে দুখ পাইছোঁ যি দুই কান্দিছে মই ইউটিউবত আপোনাৰ ব্যাখ্যা শুনি শুনি মই ভাবি আছো কোনদিনা পাওঁ ভৰিছোঁ ত্যাগ কৰি তেখেতক মোৰ কাৰণে আপুনি ভগৱান আজি পাই গ'লো প্ৰকাৰ এতিয়া মই কি কৰিম কওক মই আপোনাৰ পৰামৰ্শ যি কওঁ তাকে কৰিম বুলি কৈ আছোঁ বোলো তাৰমানে কৈছে তাৰমানে তিনিমহীয়া কেঁচুৱাই দি এতিয়া মোৰ ঘৰত মোৰ গৰ্ভত দি থৈ এৰি থৈ গুচি গ'ল মোৰ স্বামীয়ে এতিয়া মই কেঁচুৱাটোকে চাই থাকি নে মই কেঁচুৱাটো বাদ দি আকৌ মই স্বামী বৈ কোনটো পৰামৰ্শ আপুনি দে সেইটোকে মই আজিয়ে মানি লওঁ মই বোলো তোমাৰ স্বামী কি হৈ মই এইখন ল'ৰালি ক'লে মদ খাই খাই মানে কৰি যাওঁ হয়নে মই বোলো এই যি পৰামৰ্শ মোৰ ওচৰত বিচাৰিলা তুমি ককানেকৈ নাপলি তোমাক এই পৰামৰ্শ দিয়া অধিকাৰ মোৰ নাই হয় গতিকে তুমি যি ইচ্ছা কৰা অন্তৰতে সেইটোকে কৰিবা মই সেইখনকে তোমাক মানে ৰাই দিলো গতিকে সেই ল'ৰাসকল মদ নাখাব আগৰ মদ আৰু এতিয়া মদ বহুত পাছত আগৰ মনে মই মদ খোৱা মানুহে কোৱা শুনিছোঁ মতাকো নাই তেৰ বছৰ মানৰ মদ খোৱা খাই থাকিলে তেৰ বছৰমানৰ পাছত হৈ বোলে একশ্যন কৰি আৰু কিন্তু আজিকালি মদে বোলে খাই দিলে তিনি মাহকে আহোণ মাহকে একচন কৰি হয়নে বিশাক্ত বিষাক্ত বস্তু বিচৰা দেই গতিকে সেই ল'ৰা হওক সেই ছোৱালী হওক আপোনালোকে নথাই যদি যদি নিজৰ পিতৃ মাতৃ অপমান কৰিব লাগে ইমান ধুনীয়া বিয়া কৰি আনা নিজৰ পত্নী ইমান চেনেহৰ পত্নীগৰাকীক যদি মাৰ ধৰ কৰিব লাগে হয়নে পত্নীগৰাকীগৰাকীকটো হাতী বা নাপায় পত্নী আমাৰ চাৰি প্ৰকাৰ প্ৰথম প্ৰকাৰটোৱে হ'ল মাতৃ দ্বিতীয় পৰকাৰে হ'ল পত্নী তৃতীয় প্ৰকাৰে হ'ল ভক্তি চতুৰ্থ প্ৰকাৰ হ'ল বান্ধৱী সেইগৰাকী মোৰ বান্ধৱী যি সময়ত তোৰ পৰা তোৰ পৰা আজি এতিয়া আপোনালোকৰ ঠাইত ৰাতিপুৱাই আলু বনাই দিলেই হয়নে মোৰ মাতি ন আৰু এটা কাইলৈ এজাক কাপোৰ ধুই ধুনীয়াকৈ খামুৰি ৰাতি আছে এইযোৰ বছৰ পিন্ধি যাব কালি আহি সেয়া পত্নী আৰু এইখন মই এল পি স্কুলত আমি আহি পাই গলো পূজা চূজা কৰিলোঁ আৰু দেখিছে এই ভাত চাতো খায়েই আহিলো তাতে ভাতো খোৱাইছিলে আৰু হৈ আছিলে ভাগৱত পথ কিন্তু পিছত আমাৰ ঘৰৰ মানুহ চব আহি গ'ল যেতিয়া অকলে আৰু ভাল নালাগিলে বিশেষ বেছিকৈ মানুহ আহিয়েই গৈছিলে আৰু ত' সেইকাৰণে আমি আহিলোঁ চাৰিটা চাৰে চাৰিটামান বাজিলে এতিয়া তো আমি আহি ড্ৰেছ চেছ চেঞ্জ কৰি পিনে ভিডিঅ'টো মই ভাবিলোঁ শেষ কৰোঁ বুলি চ' ভিডিঅ'টো কেনেকুৱা লাগিলে চাই ক'ব আৰু কাইলৈ ত্ৰিছ তাৰিখ কাইলৈও আছে কালি লাষ্ট হ'ব যদি কোনোবাই আহে আহিব পাৰে ভাগৱত পথ চাবৰ কাৰণে আমাৰ ইয়াতে চ' কালিও আহিব আহিব আৰু আর লগে চাই সাই বাবে ভিডিওটো ধন্যবাদ আর যখন নতুন হয় সাবস্ক্রাইব কৰি দিব আৰু লাইক এটা কৰি দিব কেনে কেনকা লাগিলে চাই পিনে ভিডিওটো কমেন্ট কৰি পিনে জানাব আজিৰ কাৰণে বাই বাই